হ্যালো ফ্রেন্ডস, কি খবর সকলোরে? মো খবর বর্তমান ভালে বারু। আর সংগীতাস ব্লগের অন্য একটা ভিডিও লৈ মই সংগীতাই আপনাদের সকলকে স্বাগতম জানাইছো। ফ্রেন্ডস, এতিয়া 3:30 বাজি গৈছে আবেলি, আর ইয়া দেখিছেনে মই সাজি কাচি ওলাই এফালে যাবলৈ রেডি হৈ আছো। আর মই যাম তিয়হলৈ, আমার জেঠাইহঁতৰ ঘৰত আজি আছে বার্থডে, আর বার্থডে খাবলৈ যাম ভন্টিহঁতৰ লগত। ভন্টিহঁতৰ পৰিয়ালটো যাব, পাপা যাব আর মই যাম। আর আজির ব্লগটো মই এতিয়াই স্টার্ট কৰি দিছো, মানে এতিয়াৰ পৰাহে স্টার্ট কৰিছো। আপোনালোকে মোৰ ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু শেষত কমেন্ট এটা কৰি নিশ্চয় জনাব মোৰ আজিৰ ভিডিওটো চাই আপোনালোকক কেনেকুৱা লাগিল। তেতিয়াহ'লে আহকচোন ফ্ৰেণ্ডছ, পলম নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, এয়া ওলাই মেলি বাৰ্থডেলৈ যাবলৈ ৰেডি হৈ আছোঁ। এয়া পাপাও ৰেডি হৈ আছে বোলে, ভণ্টিহঁত আহিলেই যাম আৰু। এয়া পাপা আৰু মই ওলাই মেলি ৰেডি হৈ আগফালে বহি আছোঁ। এয়া আমি গাড়ীত উঠি গৈ আছোঁ আৰু পাছৰ ছিটত মই আৰু ভণ্টি দুয়োজনী বহিছোঁ। আৰু সন্মুখৰ ছিটত বহিছে এয়া পাপাৰ কোচত কুঁহি, আৰু কুঁহিৰ এয়া অকণ অকণ টোপনি আহিছে, তাই দেখিছেনে মূৰ পেলাই দিছে। আৰু গাড়ী চলাইছে ভনীজোৱাই। এয়া আমি জেঠাইহঁতৰ ঘৰ আহি পাই গ'লোহি, আৰু সাৰ পাই গ'ল কুঁহি, দেখিছেনে লগৰীয়া পাই একেবাৰে টকটকীয়া হৈ গৈছে। আৰু এইটো আমাৰ বাৰ্থডে বয়, তাৰ বোলে গাটো অকণমান বেয়া লাগিছে হেনো। আমাৰ বাৰ্থডে বয় ৰাজৰ একপি ফটো, আৰু তাৰ এইটো হৈছে বাৰ্থডে কেক, দেখিছেনে কেলেণ্ডাৰ থিমৰ এইটো বাৰ্থডে কেক। আমাৰ বাৰ্থডে বয় ৰাজে কেক কাটি থকাৰ মুহূৰ্ত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মাকৰ সহায়ত সি ইয়াৰ কেক কাটি আছে। ভণ্টিক ভণ্টিক খুৱাই দিয়া, এয়া বৌয়ে সকলোকে কেক বিলাই দিছে। এফালে এয়া আমাৰ মামী বহি আছে। আৰু এয়া পানীপুৰিও খুৱাইছিলে, আমি পিছে পানীপুৰি খাবলৈ নাপালোঁ দেই। এয়া আমি খাবলৈ সোমাই আহিছোঁ। এয়া মোৰ থালিখন আপোনালোকক দেখাই দিছোঁ এবাৰ। আনফালে খাই বৈ হোৱাৰ পাছত এয়া কুঁহি আৰু মেঘাই দোলনাত উঠি বেলুন খেলি আছে। মই বাহিৰৰ গোটেই পৰিৱেশটো এবাৰ আপোনালোকক দেখাই দিছোঁ। এয়া ইয়াতেই সন্ধিয়া সময়ত ৰাজে কেক কাটিছিলে। আৰু ইয়াত দেখিছেনে আগফালৰ বাৰাণ্ডাত সকলোৱে চাহ খাই খাই কথা পাতি আছে, যিহেতু গোটেই বাই ভনীৰ পৰা ধৰি মিতিৰ কুটুম সকলোখিনি গোট খাইছে। আৰু এইফালে এইটো আমাৰ বাৰ্থডে বয়। তাৰপাছত ময়ো আহি তেওঁলোকৰ লগত মেলত যোগ দিলোঁ। এয়া দেখিছেনে এফালে আমাৰ মাহী, মাহীয়ে লৈ আছে অকণমানি মাইনা এটা, আৰু তাকো লাগে বেলুনে, দেখিছেনে সকলোৱে বেলুন লোৱা দেখি তাকো লাগে। এফালে ডাঙৰ মামা, ভণ্টি আৰু মামাহঁতৰ বাজনী, আৰু এইফালে পেহী, মই, সকলো এয়া সৰু দাদা, মাইনী, সকলোৱে কথা পাতি আছোঁ।
আৰু ঘৰলৈ উভতি অহাৰ আগে আগে বাৰ্থডে বয় ৰাজৰ লগত মই দুকপিমান ফটো উঠিলোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। আৰু সন্ধিয়া প্ৰায় 6:30 বজাত এয়া আমাৰ ঘৰমুখী উভতনি যাত্ৰা। এয়া আমি টিয়ক টাউন পালোহি। মই গোটেই ভিউটো আপোনালোকক এবাৰ দেখাই দিছোঁ ফ্ৰেণ্ডছ। এয়া টিয়কৰ বাৰ্থডেৰ পৰা আহি ঘৰ পালোহি আৰু এতিয়া 7:30 বাজিব হৈছে। কাপোৰ কানি চেঞ্জ কৰাই নাই। মই কাপোৰ কানি চেঞ্জ কৰি হাত ভৰি ধুই ফ্ৰেছ হৈ লওঁ, তাৰপাছত আপোনালোকক পুনৰ লগ পাম। হেল্ল' ফ্ৰেণ্ডছ, যোৱাকালিৰ ব্লগটো মই সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ আৰু আজি হৈছে নেক্সট ডে আৰু এতিয়া 11:30 বাজি গৈছে। মই ৰাতিপুৱাতে গা পা ধুই আজৰি হ'লোঁ আৰু ৰাতিপুৱা ৰুটি চাহ খালোঁ, ভাত খোৱাই নাই বাৰু, ভাত খাব হৈ আছে। তাৰপাছতে মই এতিয়া ৰ'দত বহি আছোঁ আগফালে চোতালত। ঠাণ্ডা দিনত ৰ'দত বহি সঁচাকৈ বৰ ভাল লাগে আৰু যিহেতু মাঘত দিন জাৰ পৰে বুলি কয়, মানে দিনত জাৰটো বেছি হয়। আৰু আপোনালোকে বাৰু জুই ফুৱাই বেছি ভাল পায়নে ঠাণ্ডা দিনত ৰ'দত বহি বেছি ভাল পায় মোক কমেণ্টত জনাবচোন। মই বাৰু দুয়োটাই ভাল পাওঁ, জুইও ফুৱাওঁ আৰু ৰ'দতো বহোঁ। এতিয়া পিছে ৰ'দতহে বহি আছোঁ আৰু এতিয়া আমি বনাবলৈ ল'ম মালপোৱা পিঠাগুড়ি ময়দা আৰু চুজি দি। মই আপোনালোকক দেখাই থাকিম বাৰু, আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব মোৰ ব্লগটো। মালপোৱা বনাবলৈ এয়া মই লৈছোঁ নৰ্মেল ভাত খোৱা চাউলৰ ঢেঁকীত খুন্দা পিঠাগুড়ি। এয়া দেখিছেনে, এটা বাচনত মই এইটো বাতিৰ জোখেৰে এয়া এবাতি পিঠাগুড়ি দিলোঁ, এয়া 2 নম্বৰ বাতি দিলোঁ আৰু এয়া 3 নম্বৰ বাতি দিলোঁ, মানে 3 বাতি দিলোঁ। আৰু এয়া দিছোঁ সেইটো বাতিৰে আধা বাতি চুজি আৰু এয়া সেইটো বাতিৰ জোখেৰে দিছোঁ এবাতি ময়দা। তাৰপাছত এয়া দিছোঁ এচামুচ বেকিং পাউডাৰ, এয়া এচামুচ দিলোঁ আৰু দিছোঁ এয়া আধা চামুচতকৈ অলপ কম, মানে 1/4 স্পুন দিছোঁ বেকিং পাউডাৰ। আৰু সকলোখিনি শুকান সামগ্ৰী মই এয়া মিক্স কৰি দিছোঁ ভালদৰে। তাৰপাছত এটা বাচনত মই এয়া লৈ লৈছোঁ মিহিকৈ কটা গুড় আৰু ইয়াতে এয়া কুহুমীয়া পানী দি হাতেৰে ভালদৰে গুড়খিনি সানি লৈছোঁ ভালদৰে গলি যাবৰ কাৰণে। এয়া দেখিছেনে, গুড়খিনি গলি গ'ল আৰু গুড়খিনি ভালদৰে গলি যোৱাত ইয়াতে এতিয়া মই শুকান সামগ্ৰী সকলোখিনি দি দিছোঁ আৰু গোটেইখিনি একেবাৰতে দিয়া নাই, এয়া কম কমকৈ দিছোঁ, আপোনালোকে ইয়াৰ মন কৰি আছে নিশ্চয়। পিঠাগুড়ি ময়দা আৰু চুজি লগতে যে দিছিলোঁ বেকিং পাউডাৰখিনি সেই সকলোখিনি ভালদৰে মিক্স কৰি লোৱাৰ পাছত দেখিছেনে এয়া গুড়ৰ পানীখিনিত এয়া মিক্স কৰি আছোঁ হাতেৰে অলপ অলপকৈ, একেবাৰতে আপোনালোকেও ঢালি নিদিব। আৰু এয়া দেখিছেনে ফ্ৰেণ্ডছ, মালপোৱা বনাবৰ কাৰণে যিটো জোখৰ মিশ্ৰণ লাগে আমাৰ সেয়া পাৰফেক্ট হৈছে। আৰু এতিয়া মিশ্ৰণখিনি প্ৰায় 3 ঘণ্টামান সময় ছাইডত ৰাখি দিম। ফ্ৰেণ্ডছ, দুপৰীয়া ভাত পানী খাই বৈ মালপোৱা বনাবৰ কাৰণে পিঠাগুড়ি ময়দা চুজিৰ মিশ্ৰণখিনি গুলি থ'লোঁ আৰু অকণমান সময় ৰেষ্ট ল'লোঁ। এতিয়া যাওঁ মালপোৱা বনাবলৈ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। প্ৰায় 3 ঘণ্টা 3.5 ঘণ্টামান সময় ঢাকি ৰখাৰ পাছত এয়া দেখিছেনে ফ্ৰেণ্ডছ, মিশ্ৰণখিনি কিমান ডাঠ হৈ গৈছে, কাৰণ চুজি দিয়া হৈছিলে যিহেতু চুজিয়ে পানী শুহে আৰু এয়া ফুলি যোৱাৰ পাছত চুজিখিনি এয়া ডাঠ হৈ গৈছে। সেইকাৰণে এতিয়া অকণমান পানী আৰু যোগ দিব লাগিব, কাৰণ ডাঠ হ'লেতো মালপোৱাটো নহ'ব। আৰু সেইকাৰণে অলপ পনীয়া চাই থাকিব আপোনালোকে, বেছি পনীয়াও নহয়, মানে মালপোৱা বনাবৰ কাৰণে যিটো বেটাৰ লাগে সেইটো জোখত আমি ৰাখি দিম। আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো, অকণো স্কিপ নকৰিব কিন্তু দেই। এয়া আৰু অকণমান পানী দি ভালদৰে হেতাখনেৰে ফেটি লৈছোঁ আৰু মিশ্ৰণখিনি যিমানেই ফেটে মন কৰিব মালপোৱাটো সিমানেই ধুনীয়া হ'ব আৰু ফুলিব, কোমল হ'ব। আৰু এনেকৈ দিলে একেধাৰে যেতিয়া পৰিব তেতিয়াই মিশ্ৰণখিনি পাৰফেক্ট হৈছে বুলি গম পোৱা যাব। আনফালে জুহালৰ জুইত এখন কেৰাহী পাতি এয়া সৰহকৈ ৰিফাইন তেল দিয়া হৈছে, তেলখিনি গৰম হোৱাত এয়া এহেতা মিশ্ৰণ দি দিছোঁ আৰু এয়া দেখিছেনে ধুনীয়াকৈ মালপোৱাটো ফুলি গৈছে। আৰু হেতাৰে কিন্তু বৰকৈ চুই থাকিব নালাগে, এনেকৈ তেল অলপ অলপ ছটিয়াই দিব লাগে আৰু ধুনীয়াকৈ মালপোৱাটো ফুলি যায়, একেবাৰে সহজ। আৰু এনেকৈ এলুটি সিলুটি কৰি দুয়োটা ছাইড যেতিয়া ধুনীয়াকৈ ৰঙচুৱা হ'ব, কিন্তু কম জুইত ভাজি থাকিব লাগিব, নহ'লে বাহিৰটো ৰঙচুৱা হ'ব কিন্তু ভিতৰটো নিসিজিব, সেইকাৰণে একেবাৰে কম জুইত আপোনালোকে ভাজি থাকিব। গেছতো ভাজিব পাৰে, একেবাৰে ল'টো মিডিয়াম ফ্লেমত ভাজিব লাগিব তেতিয়া। আৰু মই খৰিৰ জুইত বনাইছোঁ কিন্তু একেবাৰে কম জুইত ৰাখিছোঁ আৰু ইয়াত দেখিছেনে আমাৰ পিঠাটো ধুনীয়াকৈ হৈ গৈছে। এনেকৈয়ে গোটেইখিনি মালপোৱা ভাজি লোৱা হৈ গ'ল
আৰু ইয়া দেখিছেনে আমাৰ পিঠাগুড়ি সুজি আৰু ময়দাৰে বনোৱা টেষ্টি টেষ্টি মালপোৱা ৰেডি হৈ গৈছে। ফ্ৰেণ্ডছ, আপোনালোকৰ বাৰু বিহুৰ পিঠাপনা আদায় হ'লনে? বিহুৰ পিঠাপনা আদায় হ'লেও ঘৰলৈ ঘপককৈ অহা আলহীক আপোনালোকে এনেকৈ মালপোৱা বনাই খুৱাব পাৰে। আৰু এয়া দেখিছেনে মই একাপ চাহৰ সৈতে এয়া লৈছোঁ এতিয়া বনোৱা দুটা মালপোৱা, পকা মিঠৈ, নাৰিকলৰ লাডু, তিল দিয়া পিঠা আৰু একাপ ডাঠকৈ বনোৱা গাখীৰৰ চাহ। আৰু বিহুৰ বেকআপ মালপোৱাৰ সৈতে এনেকুৱা একাপ চাহৰ জুতি লোৱাৰ মজাই সুকীয়া নহয়নে বাৰু ফ্ৰেণ্ডছ? হেল্ল' ফ্ৰেণ্ডছ, আমাৰ মালপোৱা বনাই থৈ গ'ল। ডাম্পাৰবিলাক যে ইমান ৰাস্তাইদি অহা যোৱা কৰি আছে নহয়, মানে গোটেই দিনটো মাটি কঢ়িয়াই কঢ়িয়াই ডাম্পাৰে তাত ৰাস্তাও বেয়া কৰি দিছে আৰু অহৰহ মানে মাটি কটা ডাম্পাৰ আহিয়ে থাকে। আপোনালোকেতো মাইণ্ড নকৰিব প্লিজ। আৰু আমাৰ মালপোৱা বনাই হৈ গ'ল আৰু এতিয়া কিমান সময় হ'ল লাগিছেনে? 5টা বাজিবই হ'ল আৰু 20 মিনিট আছে। তাৰপাছত ভাবিছোঁ আজিৰ ব্লগটো মই ইমানতে সামৰণিম আৰু ফ্ৰেণ্ডছ। আপোনালোকে যদি মোৰ আজিৰ ব্লগটো চাই ভাল পালে, মানে যোৱাকালি আৰু আজিৰ দুয়োটা দিনৰ ব্লগটো চাই যদি ভাল পালে, তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো যিসকলে আজি পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে আৰু এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া মই আপলোড কৰা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে নিয়মীয়াকৈ পাই থাকিব। তেতিয়াহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই।